বন্ধাকবি হলে সেউজীয়া কলপতীয়া বন্ধাকবি খেলটা ওলাইছে না গম পাই না, বন্ধাকবিটো কাটি মেলি লব কেৰাহীত নুজোৱা চাবচোন ভাজিবলে, তাৰপিছত হেৰি কৰিব লাগে ভাজি মেলি লোৱাৰ পিছত খাবলৈ নুজোৱে। কেইটামান লগ পালো নহয় মাৰিবলে মন গৈছিলে মোৰ হেৰিয়লৈ গৈছিলো লখিমপুৰলৈ গৈছিলো নহয়, তাৰপিছত আহি থাকোঁতে আৰু বাছখনতে আহিছো আৰু, তাৰপিছতে আৰু হেৰি আগত ল'ৰা ছোৱালী দুটা বহিলে দেই সৰু সৰু ছোৱালী এজনীয়ে ল'ৰা দুটাই 7 বছৰ 10 বছৰ তেনেকুৱা হৈছে আৰু, অকলে অকলে আহিছে নি সিহঁতি বুঢ়ীমাক এজনী আহিছে আইতাকজনী লগত মই ক'বালে গৈছিলে আৰু, তাৰপিছতে কি হ'ল আকৌ কাক কুকুৰ এইকেইটা কোৱা কাহিনীটো শুনো শুনো লাগি আছে, তাৰপিছতে কি হ'ল বুলি ভাবিছে আকৌ ল'ৰা ছোৱালীকেইটা বাহিৰলৈ ডিঙিটো উলিয়াই উলিয়াই দিয়ে নহয় মোৰ আগৰ ছিটটোতে বহি ল'লে খুই দিওঁ, মই বোলো ওৱা আইতাকজনী কৈছোঁ আপুনি এচাৰ দিয়ক আকৌ অতাই আনক মাৰিবলৈ লয় নহয় এনেকৈ তহঁতি এফালে বুলি কওঁ আকৌ বহাই থৈ দিয়ে, আইতাক আকৌ মৰম অৱশ্যে বুজি পাইছোঁ হয় নাই বাৰু মৰমটো বুলি হ'ল বুলি আৰু ল'ৰা ছোৱালীকেইটা ডিঙিটো বাহিৰলৈ ওলাইছে, মই একদম মানে ভগৱানক মই খাটিছোঁ আৰু ডিঙিটো যদি ঘৰচকৈ যদি কাট খাই গুচি যায় মই কেনেকৈ জীয়াই থাকিম নিচিনা হৈছোঁ নহয় ভয়ৰ চোতাত ভয়তহে মই বোলো আকৌ তুমি জীয়াই থাকিব নোৱাৰিবা কিয় আপোনাৰ সন্মুখত যদি তেনেকৈ ডিঙি এটা কাট খাই যায়, আৰু আজিকালি ল'ৰা ছোৱালীবিলাক চাওকচোন আইতাকজনী সেয়া দম এটা দিয়া নাই নহয় মই মানে আৰু মই কৈছোঁ আপুনি ইটো চাইডে বহক ছিটটো নবহে নহয় এই সৰু ল'ৰা ছোৱালীবিলাক কৰিব সৰু ল'ৰা ছোৱালী ডিঙিটো যদি কাট খাই যায় কাইলৈ কাক নাতি বুলি কবি হয় নাই বাৰু, অকণমান শাসন এটা কৰিব লাগে আজিকালি ল'ৰা ছোৱালীবিলাকক বেছি এৰি দিছে, আমাৰ যে যেতিয়া জন্ম হ'ব মইতো আকৌ মৰিয়াম চাগে এজনী আগতে জন্ম দি লোৱাচোন কি যে কয় হেৰি আকৌ তাৰপিছত মোৰ বহুত খং উঠিলে নহয় তাৰপৰা মই সেইখন গাড়ীৰ পৰা নামি দিলোঁ, মই বোলো এনেকৈ আগত এনেকৈ যাব ঘপকৈ কিবা এটা হ'ব মোৰ এনেই বেমাৰ থকা মানুহ টেনশ্যন হৈ যাব একদম শাহুমাক ফোন কৰিলোঁ, মই বোলো শাহুমা এনেকুৱা এনেকুৱা নহয় মা এনেকুৱা সেই এনেকৈ গাড়ীখনৰ আগত এনেকৈ ল'ৰা দুটা বোলো বহিলে ছোৱালী এজনী ল'ৰাৰে এনেকৈ ডিঙিটো বাহিৰলৈ উলিয়াই দিয়ে হাতটো বাহিৰলৈ উলিয়াই চিঞৰি চাই আইতাকজনে নেমায়ো গাড়ী মানুহ এজনে ক'লে নহয় সেই বোলে ল'ৰাটো ক'লে দেই তোমালোকে বোলে শুনা আকৌ ডাঙৰ মানুহৰ কথা নুশুনা যে সেনেকৈ বোলে সি তোমাৰ থুৰিয়াই দিলে মাজে তুমি ভদ্ৰ হৈছে ল'ৰা ছোৱালীবিলাক আজিকালি নাজানো আৰু, তো মই আইতাকজনী কৈছোঁ এনেকুৱা হেৰি কৈছে আপুনি অকণমান দম চম দিয়ক কওক বুলি কৈছোঁ নহয় তাৰপৰা মুখখন খোৱাং উঠি গ'ল মোৰ এইবিলাক, তাৰপিছত মই গাড়ীখনত নামি মই বোলো এখন গাড়ী নমাং মই পইচা দিলোঁ লৈ থাক পইচা নালাগে বোলো মই যাছোঁ আকৌ যেনিবা ড্ৰাইভাৰটো যেনিবা মোক পইচা দিছে যেনিবা সেই বুলি নহয় বাইদেউ লৈ যাওক আপুনি এখনতে উঠকগৈ আমি সিহঁতকেইটাকো নমাই দিব নোৱাৰো নহয় কোনোবা পৰিয়ালৰ চৰিয়ালো লাগে চাগে সিহঁতৰ আকৌ ছোৱালীজনী যে বিয়া দিম বুলি উলিয়াইছিলে যে তাৰপিছত যে মই যে ল'ৰা এটা পঠিয়ালোঁ গোৱালগালি দিছে সেইদিনা মোক নাজানো নহয় বিয়া দিম বুলি ক'লে আৰু সেইদিনা কাবাৰ আগত ক'লে আমাৰ এই বিয়া চিয়া দিবলৈ হৈছে আৰু গতিকে বুলি ক'লে তাৰপিছতে মই কি হ'ল আমাৰ তাৰপৰা ল'ৰা এটা ভাল ল'ৰা এটা আছিলে মই পঠিয়াই দিলোঁ নহয় তাৰ বিয়া নহওঁ বুলি কৈ পঠিয়ালে এতিয়া মোক য'তে দেখে ত'তে গোৱালগালি দিয়া নহয় মানুহে দেখিলে মৰিলোহে আৰু কি দৰকাৰ কৈছে বোলে আমাৰ একো বিয়া চিয়া দিবলৈ হ'ল আৰু সেনেকৈ বুলি ক'লে বিয়া সেইদিনাখন হেৰিহঁতৰ ঘৰ সকামত তুমি ল'ৰা চা নমৰিবা দেই বেয়া কথা আজিকালি ছোৱালী কিমানটা পটাই থয় ঠিকনা নাই বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড আছে চাগে হয় নাই বাৰু সেইকাৰণেহে গালি দিছে চাগে আমাৰ ভাল পাই আহে সেয়াই আৰু হেৰি কওঁ এই তাকে খবৰটো বুলি দিওঁ ল'ৰা ছোৱালীবিলাকৰ মানে আজিকালি অকণমান মাক বাপেকে শাসন চাসন কৰিব লাগে হয় নাই বাৰু আইতাকো যেনিবা হয় আলাসৰ লাও আইতাকৰ ল'ৰা ছোৱালীকেইটা হয়নে হ'লেও আৰু অকণ সেনেকৈ সাৱধান নহ'লে ঘপককৈ কিবা এটা অঘটন ঘটিলে কি হ'ব সেইখন মই তাকে মানুহখনক বুজাব নোৱাৰিহে আপোনাৰ ওচৰলৈ আহিলোঁ আপোনাক আপোনাক ক'লেহে মানুহে বুজে আকৌ আপুনি নিউজ লাইভটো নিচিনা হৈছে ক'লেই বুজি পায় মানুহে প্ৰতিদিন টাইম প্ৰতিদিন টাইম তাৰপিছতে যদি সোমাই যায় কি চিকুটি আছা ৰ'ব হেৰি বুলি কৈছে নহয় তাৰপিছত সেইটোকে মানে আপোনাক কওঁ বুলি আহিলোঁ মই বোলো সেয়া আজিকালি অকণমান মানে আপোনাকে কৈছোঁ আৰু এতিয়া আৰুনো কাক কম মোৰ কথানো আৰু শুনে কোনে হয়তো হেৰি কৰিব লাগে অকণমান হেৰি কৰিব লাগে হেৰি কৰিব লাগে কৰি থাকা মোৰ সেই অনুদটোহে নোপোৱালা আৰু আপুনি অন্য নাপাওঁ নি আকৌ অ' মই ক'ব আৰু অন্য পাওঁ কনক মেম্বাৰকো বেয়াকৈ ক'ব নোৱাৰা হ'লোঁ সেইদিনা যি একজনী সেইখন কাহিনী শুনি আহি ক'ৰবাত কিবা সেই বিচাৰ খুচা কৰিবাচোন ক'তনো পায় অনুদয় ফৰ্ম ৰ'ব বিজেপি চৰকাৰ উৰিবই দিয়া হেই কি কথা কৈছা হেৰি নহয় ভাত খাবলৈ কি আছে ন আপোনালোকৰ দিয়ক চলাই দিছে পটককেনে ঠিকনা নাই মই ভোট দি নিদিওঁ এইবাৰ মই ভোট নিদিওঁ এইবাৰ গোটেইকেইটা তেনেকৈ টিপি থৈ গৈছে এইবাৰ ৰান্ধনিবোৰেও ভোট নিদিয়ে
এবাৰ নিদিয়ে ন দৰমহা বহাই দিয়া নাই এতিয়ালৈকে দৰমহা দিয়া নাই আমাৰ ভণ্টিহঁতৰ এজনীয়ে ৰান্ধনীয়ে ভূত নিদিওঁ বুলি কৈছে ভালেই হৈছে মই এবাৰ গোটেইকেইটা টিপি থাকিম এনেকৈ কাৰ আনিলে যে সেইকাৰণে গোটেইকেইটা টিপি ভূতটো কেঞ্চেল কৰি থৈ গৈছে এমেজাৰে হওক খাই যাওক কোনো জিকিব নালাগে সুধে কোনো জিকিব নালাগে হয় অঁ ৰাইজে আমি নিজে ভালকৈ জি থাকিলোহেঁতেন এইবিলাক এই ৰজাতন্ত্ৰটোৱে ভাল আছিলে ৰাজতন্ত্ৰটো যে ৰজা আছিলে যে এতিয়া আকৌ চৰকাৰ ৰজা হ'বলৈ ওলালেগৈ গৈ মই বৰ ভাল নাপাওঁ যি হয় হ'ব বাদ দিয়া ব'লা গাখীৰ চাহকণ খাবা নেকি মোৰ ওচৰত যে গাখীৰ চাহকণ খাবলৈ আহিলা তুমি যে লখিমপুৰৰ পৰা আহিলা কিবা এটা আনিলা এই গৰম যে গোন্ধাই আকৌ মিঠাই আনিছিল নহয় বৰ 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 বেছি চিপছ তুমি দেই আহা গাখীৰ চাহকণ খাওঁগৈ দাঁতকেইটা কম মচলা হৈছেনে মোৰ বাৰু